পাল্টি মাইছে কিমান মানুহ আনিছিলে মানুহ আহিছিলে বাগানত কাম কৰা মানুহ লেবাৰ লৈ আহিছিলা বাগানত কাম কৰা মানুহ নহয় বাইয়া সভা আছিলে এটা সভা সভা মিটিং লৈ আহিছিলে ইয়াতে যাম বুলি ওলাইছিলে ক'ৰ পৰা আহিছিলা এইটো নিৰ্বিল পৰা হা নিৰ্বিল নিৰ্বিল বৰহাট কিমান মানুহ লৈ আহিছিলে মানুহ আছে মানে নিজে নিজে পাল্টি মাৰিছে নিজে পাল্টি মাৰি দিলে আমি বেলেগ ফালে আহি আছিলো